হয় ৱাই বি ৱাই নামৰ যি ট্ৰেডিং এপ এই ট্ৰেডিং এপ টোৱে আচলতে উত্তৰ অসমৰ কেইবা লাখ লোকৰ ধন ইতিমধ্যে আত্মসাত কৰিছে আৰু কে ৱাই চিৰ নামত ছহেজাৰ টকাকৈ দিয়া লৈ পুনৰ ধন লুণ্ঠনৰ এক আচলতে জাল পেলাইছিলে আৰু এই জালত একাংশ লোকে কিন্তু ভৰি দিছিলে ছহেজাৰ টকাৰ কে ৱাই চি কৰিছিলে কিন্তু কে ৱাই চি কৰা লোকসকলেও এতিয়া দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে ধন উভতাই নাপালে তেওঁলোকৰ যি ৱাই বি ৱাইৰ ৱালেট আছে ৱালেটত থকা সেই ধন উভতাই নাপালে আৰু এতিয়া অনুমান কৰা হৈছে যে এই ধন চীন দেশলৈ গৈছে বা চীন দেশলৈ প্ৰেৰণ কৰা হৈছে বা চীন দেশৰ পৰা এই যি ৱাই বি ৱাই এপ এইটো আচলতে তাৰ পৰা পৰিচালিত হৈছে আৰু এই মুহূৰ্তত মোৰ লগত এগৰাকী অৱসৰপ্ৰাপ্ত বেংক বিষয়া আছে আৰু তেওঁৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম মই আপোনাৰ কাষলৈ আহিছো আচলতে দেখিবলৈ পোৱা গৈছে যে ৱাই বি ৱাই এপে এৰ বহু গ্ৰাহকৰ অনুমান কৰা হৈছে আৰু ইতিমধ্যে নিজাববীয়াকৈ আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব নহয় এইটো সঁচাকে আচৰিত হবলগীয়া কথা দুৰ্ভাগ্যজনক কথা যে আমাৰ জনা শুনা মানুহো এই প্ৰলোভনৰ বলি হৈছে আজি কিছুদিনৰ পৰা শুনি আছিলো ৰাস্তাই ঘাটে বহুতৰ মুখে মুখে আৰু মই নিজেও যেন এই হেঁচাত পৰিম এনেকুৱা ধৰণৰ ভাৱ আহিছিল বহুতে মোক কৈছিল যে এনেকুৱা ধৰণৰ পইচা আহি আছে ছহেজাৰ টকা জমা কৰিলে হয় কিন্তু ৰিজাৰ্ভ বেংকে সদায় মানুহক সতৰ্ক কৰি থাকে যিসকলৰ বেংক একাউণ্ট আছে বেংক একাউণ্টৰ তেওঁলোকৰ মোবাইলত মেছেজ আহি থাকে যে যিকোনো ধৰণৰ এপত ক্লিক নকৰিব ৰিজাৰ্ভ বেংকৰ পঞ্জীয়নভুক্ত যিবিলাক চিডিউল্ড বেংক আছে বা যেনেকুৱা ধৰণৰ চৰকাৰী বেংক আছে সেইবিলাকত আচলতে টকা জমা ৰাখিব লাগে চেবিৰ অন্য ধৰণৰ কিছুমান যিবিলাক চৰকাৰী ঘোষণা অনবদ দিয়েই থাকে সতৰ্ক কৰি থাকে তৎসত্বেও মানুহে এনেকুৱা ভুল কৰিছে ৰাতিটোৰ ভিতৰতে সহজতে টকা ঘটিম বুলি যিটো ব্যৱস্থা উলিয়াই দিলে চীন দেশৰ পৰাই হওক বা অন্য ফৰেন কাণ্ট্ৰীৰ পৰাই এই কথাটোত কিয় প্ৰলোভিত হ'ল বুজি পোৱা নাই শিক্ষিত মানুহো ইয়াত হৈছে বহুতৰ হাজাৰ হাজাৰ টকা লাখ লাখ টকা অপচয় হ'ল কষ্টৰ ধন গ'ল গাঁঠিৰ ধন গ'ল এইটো বৰ দুখ লগা কথা আৰু আমি ভাবিছোঁ যাতে চৰকাৰে যিটো আৰক্ষী বিভাগ আছে চি আই ডি বিভাগ আছে সেইসকলে যিটো গোচৰ ৰুজু কৰিছে আৰু ইয়াত এটা তৎপৰতাৰে ইয়াৰ এটা ব্যৱস্থা ল'ব লাগে যাতে মানুহবিলাকে টকা ঘূৰাই পায় আৰু মই দেখিছোঁ চাকৰি কৰা দিনৰ পৰা দেখিছোঁ যে যিবিলাক মানে এনেকুৱা ধৰণৰ ওলায় প্ৰশাসন জাতীয় যিবিলাক মানে ওলাই মানে টকাৰ ঘটাৰ কৌশল উলিয়াই সেইবিলাক অসম তথা উত্তৰ পূৰ্বাঞ্চলত আটাইতকৈ বেছিকৈ গা কৰে আমাৰ মানুহৰ সৰলতাও ইয়াৰ কাৰণে দায়ী কোনো কথা বুজিবলৈ চেষ্টা নকৰে কিন্তু দক্ষিণত বা উত্তৰ ভাৰতৰ মানুহো আমাতকৈ বেছি সজাগ অসম তথা উত্তৰ পূৰ্বাঞ্চলত এই ব্যৱস্থাবিলাকে বেছি জ্ঞা কৰে মানুহক ধন লোটাৰ আগতেও উদাহৰণ আছে তথাপি কিয় মানুহবিলাকে এইটো প্ৰলোভিত হ'ল এইটো এটা দুৰ্ভাগ্যজনক কথা মানুহ সজাগ হ'বৰ হ'ল আৰু চৰকাৰেও ইয়াৰ বিভিন্ন ব্যৱস্থা এটা গ্ৰহণ কৰি ৰাইজৰ টকাখিনি যাতে ঘূৰাই পাব পাৰে তাৰ কাৰণে এটা মানে অতি ব্যৱস্থা ল'ব বুলি আমি আশা কৰিছো চেবিৰ পঞ্জীয়ন কৰা এইটো আচলতে ট্ৰেডিঙে ভয় নে নহয় সেইটো চাব লাগিছিলে গ্ৰাহকসকলে গ্ৰাহকসকলে এইটো চেবিৰ পঞ্জীয়নভুক্ত হয় নে নহয় সেইটো চাবলৈ মানে এটা যদিও তেওঁলোকৰ এটা কৰ্তব্য দায়িত্ব কিন্তু যেতিয়া দেখে যে যে দুই এজনে পইচা পাইছে ৰাতিটোৰ ভিতৰতে পইচা গোটেই ছহেজাৰটো গৈ পেলাই আঠ হেজাৰ হৈছে এনেকুৱা আচলতে প্ৰলোভনত যে এই বস্তুটোৱেই আচলতে ভুল মানে জনা শুনা মানুহো ভাবিছে যে এনেকৈ ধৰণৰ টকা আহি থাকিব আহি থাকিব কিন্তু তেওঁলোকে চেবি আৰ বি আই এইবিলাক কথা সেই মুহূৰ্তত একেবাৰে পাহৰি যায় এইটো এটা এটা যোৱা খেলৰ দৰে গতিকে এইবিলাক সজাগ যেতিয়া হোৱা নাই মানুহে নিজৰ নিজৰ দুখত নিজে পইচা হেৰুৱাইছে এইটো দুখ লগা কথা আৰু ইয়াৰ পিছত সজাগ হ'ব লাগে নহ'লে নহ'ব আৰু লুটিব চীন দেশ নালাগে বেলেগ দেশো আহি লুটিব তাৰ কাৰণে সজাগতাটোহে আচল দৰকাৰ আৰু ইয়াৰ কাৰণে এৱাৰনেছটো সজাগতাটো মানুহে ইজনে সিজনক জনাসকলেও বুজাই পেলাই এইটো বন্ধ কৰিব লাগে আৰু ইতিমধ্যে গ'লেই টকাখিনি এই টকাখিনি ঘূৰাই পোৱাটোহে এতিয়া ডাঙৰ কথা হৈছে ৰাইজৰ দুখৰ পইচা সেইটো ঘূৰাই পোৱাটোৱে বিচাৰিছোঁ চৰকাৰে ইয়াৰ এটা ব্যৱস্থা

এইটো গোটেই বেংকবিলাকত এইটো প্ৰ প্ৰযোজ্য হৈ আছে সেইটো মতে ৰাইজে জমা টকাৰ ওপৰত সুত পাই আছে আৰু যদি যিবিলাকে অতিমাত্ৰা সুত এটা দিছে যে দুগুণ দিছে যে ৰিজাৰ্ভ বেংকে দিয়াৰ ওপৰতে জানিব লাগে তাত এটা বেলেগ ধৰণৰ চক্ৰান্ত জড়িত হৈছে কেনেকৈ দিব ক'ৰ পৰা দিব টকাটো তেওঁলোকৰ নিৰাপদ হ'বনে নহয় বিচৰা মতে সময়মতে টকাটো আনিব পৰা হ'বনে নাই এই কথাবিলাক আমি বেংকত চাকৰি কৰি থাকোঁতেও বহুতক বুজাইছিলোঁ তথাপি মানে সুদৰ আশাত অতিমাত্ৰা পইচা পোৱাৰ আশাত মানুহবিলাক কিছুমান দৌৰি ফুৰে আৰু সেইবোৰ সিহঁত হাবা ধুৰি খাই পেলাই আমাৰ ওচৰলৈকে আহিছিলে আমি চাকৰি কৰি থকা অৱস্থাটো গতিকে এতিয়াও এইটো চলিতে আজিৰ যুগতো এইটো চলি থকাটো দুখ লগা কথা হৈছে আৰু অসমৰ ৰাইজ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ ৰাইজ সজাগ হ'বৰ হ'ল